সকলোকে নমস্কাৰ দুহেজাৰ পঁচিছ চনৰ হাইস্কুল লিভিং চাৰ্টিফিকেট একজামিনেশ্যনৰ ফলাফল ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু ছিক্সটি থ্ৰী এইট পাৰ্চেণ্ট পাছ পাৰ্চেণ্টেজ আমি পাইছোঁ আৰু ইয়াৰ ভিতৰত জিলা হিচাপে শিৱসাগৰ ডিব্ৰুগড় ধেমাজি যোৰহাট নলবাৰী এইকেইখন হৈছে বেষ্ট পাৰফৰ্মিং ডিষ্ট্ৰিক্ট আৰু এই জিলাকেইখনক বাদ দি পেলাই বাকী আমাৰ চিৰিভূমি কাছাৰ ধুবুৰী গোৱালপাৰা এই জিলা কেইখন একেবাৰে শেষৰ ফালে আছে অৰ্থাৎ এভাৰেজ পাঁচ পাৰ্চেণ্টেজতকৈ তেওঁলোকৰ ফলাফল তাৰ তলত আছে তিনিশ তিনিগৰাকী প্ৰথম তিনিটা স্থান সেইকেইটা ঘোষণা কৰা হৈছে ইতিমধ্যে আপোনালোকে সেইখিনি পাইছে আৰু মই সকলো পাছ কৰা সুখ্যাতিৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীলৈ মোৰ অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু যিসকল কৃতকাৰ্য হ'ব পৰা নাই তেওঁলোককো মোৰ আহ্বান হতাশ নহয় দ্বিতীয়বাৰৰ কাৰণে তেওঁলোকে সফলতা অৰ্জনৰ কাৰণে চেষ্টা কৰিব অসম চৰকাৰৰ শিক্ষা বিভাগে তেওঁলোকৰ লগত সকলো ধৰণৰ সহযোগিতা কৰিব আৰু এইবাৰ ফলাফলটোত এটা কথা আমি দেখিছোঁ যে আমাৰ পাঁচ পাৰ্চেণ্টেজ যোৱাব যেনেকৈ আমাৰ ভাল হৈছিল তাৰ তুলনাত আমাৰ অলপ নিম্নগামী হৈছে আৰু নিম্নগামী হোৱাৰ ক্ষেত্ৰত অসমৰ কিছুমান বিশেষ জিলা তাত আমাৰ ফলাফল বেয়া হৈছে আৰু তাৰোপৰি আমি যদি চাওঁ যে আমাৰ কাষ্ট কমিউনিটি ৱাইজ চাওঁ তেনেহ'লে আমি দেখা পাম যে আমাৰ চাহ জনজাতি অঞ্চল আৰু অনুসূচিত জাতি তেওঁলোকৰ ফলাফল এভাৰেজতকৈ কম গতিকে চাহ বাগান অঞ্চলত আমি জানোৱেই যে শিক্ষা পিছপৰা অঞ্চল সেইকাৰণে তাত শিক্ষাক আগুৱাই নিয়াৰ কাৰণে অসম চৰকাৰে এলানি পদক্ষেপ গ্ৰহণ কৰিছে আৰু আমাৰ টি গাৰ্ডেন মডেল স্কুলো আমি প্ৰতিষ্ঠা কৰিছো এই বিদ্যালয়ৰ সংখ্যাও আমি বৃদ্ধি কৰাৰ কাৰণে আমি চেষ্টা কৰিছো আমি বিশেষভাৱে উদ্বিগ্ন যে অনুসূচিত জাতি চিডিউল কাষ্ট ছাত্ৰ ছাত্ৰীৰ ফলাফল আশা ব্যঞ্জক হোৱা নাই গতিকে সেই ক্ষেত্ৰতো শিক্ষা বিভাগে বিশেষ তেওঁলোকে এছ চি অঞ্চলসমূহত দৃষ্টি নিক্ষেপ কৰিব আৰু শিক্ষাৰ মান উন্নত কৰাৰ কাৰণে চেষ্টা কৰিব আন এটা যদি আমি কাষ্ট কমিউনিটি ৱাইজ চাওঁ তেনেহ'লে আমি দেখা পাম যে অ' বি চি এম অ' বি চি চিডিউল ট্ৰাইব প্লেইনছ তেওঁলোকৰ পাঁচ পাৰ্চেণ্টেজটো প্ৰায় ছেভেণ্টি ছেভেণ্টি ওৱান পাৰ্চেণ্ট কিন্তু জেনেৰেলৰ পাঁচ পাৰ্চেণ্টেজটো তলত এতিয়া এইটো কোনোবাই প্ৰশ্ন কৰিব পাৰে যে এছ টি পি তেওঁলোকৰ পাঁচ পাৰ্চেণ্টেজ ভাল কিন্তু সাধাৰণ জাতি শ্ৰেণীৰ পাঁচ পাৰ্চেণ্টেজটো কম সাধাৰণ জাতি শ্ৰেণীৰ পাঁচ পাৰ্চেণ্টেজটো কম এইটো বিশ্লেষণ কৰি যদি চোৱা যায় তেনেহ'লে যথেষ্ট সংখ্যক সাধাৰণ জাতিৰ লোক থকা শিৱসাগৰ বা যোৰহাট তাত ফলাফলটো ভাল কিন্তু যিহেতু চহৰ অঞ্চলৰ ব্যক্তি লোকসকলো সাধাৰণ জাতিৰ ভিতৰতে অন্তৰ্ভুক্ত হয় গতিকে গোৱালপাৰা ধুবুৰী কাছাৰ শ্ৰীভূমি আদি জিলাৰ বেয়া ফলাফলটোৱে এইটো সাধাৰণ যিটো জেনেৰেল কেটেগৰী অৱ ষ্টুডেণ্টছ তাত পাঁচ পাৰ্চেণ্টেজটো তাত নিম্নগামী কৰাত এটা তেওঁলোকৰ কণ্ট্ৰিবিউচন এটা আছে আৰু এই দিশটো আমি বিশেষভাৱে চাম গতিকে সামগ্ৰিকভাৱে যদি চোৱা যায় মই আছাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ডক তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে খুব কম সময়ৰ ভিতৰত আৰু বিশেষকৈ বিহুৰ আগে আগে তেওঁলোকে ফলাফল ঘোষণা কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে আমাৰ যিটো দৰ্পণ প'ৰ্টেল দৰ্পণ প'ৰ্টেলটো সাজু কৰি তোলা হৈছে হায়াৰ ছেকেণ্ডেৰীত নামভৰ্তি কৰিবৰ কাৰণে আৰু হায়াৰ ছেকেণ্ডেৰীত এইবিলাক এইবাৰ আমি বিদ্যালয়ৰ সংখ্যাও বৃদ্ধি কৰাৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিছোঁ মহাবিদ্যালয় বা আমাৰ গভমেণ্ট ডিগ্ৰী কলেজ মডেল ডিগ্ৰী কলেজ বুলি কওঁ য'ত আমাৰ হায়াৰ ছেকেণ্ডেৰী নাই কিন্তু তাত যিহেতু আমাৰ ইলিজিবল শিক্ষক আছে গতিকে অহা পাঁচটা বছৰৰ কাৰণে আমি এই মহাবিদ্যালয়সমূহতো হায়াৰ ছেকেণ্ডেৰী শ্ৰেণী খুলিবৰ কাৰণে আৰু বিশেষভাৱে য'ত বিজ্ঞান আছে বিজ্ঞান শাখা খুলিবৰ কাৰণে আমি তেওঁলোক ব্যৱস্থা গ্ৰহণ কৰিছোঁ দুহেজাৰ একৈশ চনত এই চৰকাৰখন ক্ষমতালৈ আহোঁতে বিজ্ঞান শাখাত নামভৰ্তি কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা ফৰ্টিন পাৰ্চেণ্ট আছিল কিন্তু যোৱা সময়খিনিত আমি ইয়াক বৃদ্ধি কৰাৰ কাৰণে যি প্ৰচেষ্টা লৈছোঁ ফৰ্টিনৰ পৰা এতিয়া এইট্টিন পাৰ্চেণ্টলৈ আহিছে আৰু আমাৰ টাৰ্গেট আছে আমি এইট্টিনৰ পৰা ইয়াক অন্ততঃ টুৱেণ্টি ফাইভ পাৰ্চেণ্টলৈ লৈ যোৱাৰ কাৰণে আৰু মেট্ৰিকৰ ফলাফলটো এটা গুৰুত্বপূৰ্ণ পৰীক্ষাৰ ফলাফল মই পুনৰবাৰ সফল হোৱা ছাত্ৰ ছাত্ৰীসকললৈ সেইসমূহলৈ তেওঁলোকক মোৰ অভিনন্দন জনাইছোঁ আৰু মই প্ৰত্যেকখন ডিষ্ট্ৰিক্টক এটা ইভালুৱেশ্যন কৰিবৰ কাৰণে মই আজিয়ে কেইখনমান যিকেইখন ডিষ্ট্ৰিক্টত এভাৰেজতকৈ কম হৈছে পাঁচ পাৰ্চেণ্টেজ সেই জিলাৰ জিলা আয়ুক্তসকলক মই অনুৰোধ জনাম যে তেওঁলোকে যাতে জিলা ভিত্তিক এটা পৰ্যালোচনা কৰে বিদ্যালয়সমূহো নিজৰ বিদ্যালয় ভিত্তিক এটা পৰ্যালোচনা কৰি গৰমে গৰমে ফলাফল প্ৰকাশ পাওঁতেই তেওঁলোকে কাম কথাবিলাক যাতে বিশ্লেষণ কৰে আৰু মই বিশেষভাৱে শিক্ষা বিভাগক কৈছোঁ যে শিৱসাগৰ জিলা তেওঁলোকে গুণোৎসৱত একে লেথাৰীয়ে তেওঁলোকে ভাল ফলাফল অসমৰ ভিতৰত প্ৰথম স্থান অধিকাৰ কৰি আছে আৰু মেট্ৰিকৰ ফলাফলতো এইবাৰ দেখা গৈছে যে এইট্টি ফাইভ পইণ্ট ফাইভ ফাইভ পাৰ্চেণ্ট পাঁচ পাৰ্চেণ্টেজে শিৱসাগৰ প্ৰথম স্থানত আছে গতিকে শিৱসাগৰৰ কাৰকসমূহ কি কিয় শিৱসাগৰৰ ফলাফল বা ভাল হয় আমাৰ তাৰ পৰা শিকিব লগা আছে নেকি সেইখিনিও আমি কৰাৰ কাৰণে আমি চেষ্টা কৰিম পুনৰ মই সকলোকে এই পৰীক্ষাৰ প্ৰক্ৰিয়াত জড়িত যিসকল ব্যক্তি আছিল আমাৰ আছাম ষ্টেট স্কুল এডুকেশ্যন বৰ্ড জিলা প্ৰশাসন অসম আৰক্ষী শিক্ষকসকল বিভিন্ন বিদ্যালয়ৰ যিসমূহ এছ এম ডি চি আছিল স্কুল মেনেজমেণ্ট এণ্ড ডেভেলপমেণ্ট কমিটীৰ সদস্য সদস্য আছিল চেণ্টাৰ বিলাকৰ বিভিন্ন দায়িত্বত থকা ব্যক্তি সকলোকে মোৰ ফালৰ পৰা মই কৃতজ্ঞতা প্ৰকাশ কৰিছো ধন্যবাদ জ্ঞাপন কৰিছোঁ যে দুহেজাৰ পঁচিছৰ এই এইচ এছ এল চি পৰীক্ষা য'ত চাৰি লাখ বাইশ হাজাৰ ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছিল এই গোটেই পৰীক্ষাটোৰ এটা সুন্দৰ পৰি্তি ঘটোৱাৰ কাৰণে তেওঁলোকলৈ মোৰ কৃতজ্ঞতা ধন্যবাদ জ্ঞাপন কৰিছো চৰকাৰী চৰকাৰী খণ্ড বিদ্যালয়ৰ এইবাৰ ওচৰত ইমানখিনি এনালিচিছ আমি এতিয়াই ৰিজাল্টটো জাষ্ট টেন থাৰ্টিত হৈছে আৰু এইটো পাব্লিছ হোৱাৰ আগত আমি কোনেও নাচাওঁ যেতিয়া ফলাফলটো প্ৰকাশ পাইছে আমি ইয়াৰ এটা বিশ্লেষণ আমি কৰিম পূৰ্বেও আমি কৰিছোঁ আৰু কৰি যিবিলাক বহু বিদ্যালয়ক আমি চিহ্নিত কৰি যিবিলাক বিদ্যালয়ত পাছ পাৰ্চেণ্টেজটো কম তেওঁলোকক কাৰেক্টিভ মেজাৰ্ছ ল'বলৈ দিয়া হৈছিল আৰু কাৰেক্টিভ মেজাৰ্ছ লোৱাৰ পাছত আমি ইম্প্ৰুভমেণ্ট যথেষ্টখিনি আমি দেখা পাইছোঁ এতিয়াও পুনৰ আমি সেই এক্সাৰচাইজটো কৰিম আমি চিহ্নিত কৰিম কোনবিলাক বিদ্যালয়ৰ কাৰণে ধৰি লওক অসমৰে ভিতৰত এতিয়া শিৱসাগৰত এইট্টি ফাইভ ধেমাজিটো এইটিৰ ওপৰত আছে বা ডিব্ৰুগড়তো এইট্টিৰ ওপৰত ওপৰত আছে কিন্তু কিছুমান জিলাত ফিফটি ফিফটিৰ আশে পাশে গৈছে এতিয়া যিকেইখন জিলাত এভাৰেজতকৈ কম পাঁচ পাৰ্চেণ্টেজ হৈছে সেই জিলাকেইখনত আমি বিশেষ গুৰুত্ব দিম আন এটা এইবাৰৰ গতিকে ছোৱালী এতিয়াও পিছ পৰি আছে আৰু এইটোৱে জাষ্টিফাই কৰে যে আমি যিটো মুখ্যমন্ত্ৰীৰ উদ্যোগত মুখ্যমন্ত্ৰীৰ নিযুত মইনা আঁচনি গ্ৰহণ কৰা হৈছে বা আমাৰ স্কুটি স্কিম আছিলে তাৰমানে স্ত্ৰী শিক্ষাক ছোৱালীৰ শিক্ষাক আমি এতিয়াও ইনচেণ্টিভাইজ কৰাৰ প্ৰয়োজনীয়তা আছে উদগনিমূলক বিভিন্ন আঁচনিৰ প্ৰয়োজন আছে যাতে ছোৱালীবিলাককো আমি এটপাৰ ল'ৰাসকলৰ সমপৰ্যায়লৈ আনিব পাৰোঁ যাতে পাঁচ পাৰ্চেণ্টেজটো দুয়োটাৰ ক্ষেত্ৰত